নমস্কার, মই বিগ গমৰ চেনেল আপোনালোক সকলোকে স্বাগতম জনালোঁ। আশা কৰোঁ মোৰ সকলো ফ্ৰেণ্ড ভালে আছে, ময়ো ভালে আছোঁ। আজি ছানডে, ভাবিছোঁ ৰাতিপুৱাৰ ব্ৰেকফাষ্টটো আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। আৰু এনেকুৱাকৈ বনালে টিফিন বক্সতো দিব পাৰে আৰু ল'ৰা ছোৱালী কিন্তু খাই খুব ভাল পায়। আৰু মানে বেছি সময়ো নালাগে, 10 মিনিট বা 15 মিনিটৰ ভিতৰত মানে নাস্তাটো ৰেডি হৈ যায়। অলপ ভিডিঅ'টো আৰম্ভ কৰিছে আৰু আপোনালোকে মোৰ ৰেচিপিবোৰ কেনেকুৱা পায় কমেণ্ট ছেকশ্যনত লিখি জনাব। আৰু যদি বেছিকৈ ভাল পায় ফেমিলি আৰু ফ্ৰেণ্ডৰ লগতো শ্বেয়াৰ কৰি দিব। মনত আৰম্ভ কৰোঁ ৰাতিপুৱাৰ ব্ৰেকফাষ্টটো। ইয়াত মই লৈছোঁ আলু, গাজৰ, ফ্ৰেঞ্চবিন আৰু কেপচিকাম। আলুখিনি মই এতিয়া পিল কৰি ল'লোঁ। আৰু এইবোৰ কিন্তু নতুন আলু, চব নতুন আলু। এইবোৰ মানে নাস্তাবোৰ খাই ভাল লাগে। আলু মই অলপ বেছিকৈ লৈছোঁ, 4টা লৈছোঁ। এনেকুৱাকৈ গোটেইখিনি পিল কৰি ল'ম। এয়া মই গোটেইখিনি চব্জিৰে বাকলিখিনি উলিয়াই ল'লোঁ। লৈ ইয়াত লৈছোঁ এটা বাতি, ইয়াতে দিছোঁ এগিলাচ পানী, ইয়াত লৈছোঁ এখন গ্ৰেটাৰ আৰু ইয়াত লৈছোঁ আলু। পানীত কিন্তু আলু যদি আমি ৰুকি লওঁ তেতিয়া আৰু কলা নপৰে। এয়া মই আলুখিনি এনেকুৱাকৈ ৰুকি লওঁ। এনেকুৱাকৈ দীঘল দীঘল কৰি ৰুকি লওঁ। এয়া মই আলুখিনি 6-7 বাৰমান ধুই ল'ম। এনেকুৱাকৈ কিন্তু গোটেইখিনি ৰুকি লৈছোঁ আৰু এনেকুৱাকৈ মোহাৰি মোহাৰি ল'লে তেতিয়া আৰু আলুৰ পৰা গোটেইখিনি ষ্টাৰে কিন্তু ওলাই যায়। আৰু এইবোৰ জুৰি জুৰি আলু ভাজিতেও কিন্তু এনেকুৱাকৈ দিব পাৰি। এয়া মই গোটেইখিনি মোহাৰি মোহাৰি ধুই ল'ম। এয়া মই আলুখিনিও এনেকুৱাকৈ ধুই এনেকুৱাকৈ থৈ দিছোঁ যাতে পানীখিনি ইয়াৰ পৰা ওলাই যায়। এয়া কিন্তু মই 6 বাৰমান ধুই লৈছোঁ। এইফালে এয়া ফ্ৰেঞ্চবিন, গাজৰ আৰু কেপচিকামো কাটি ল'লোঁ। ইয়াত লৈছোঁ এটা বাতি, ইয়াতে মই দিমে আলুখিনি অলপ, পানীখিনি এনেকুৱাকৈ আঁতি আঁতি ইয়াতে দি দিছোঁ। এমা গোটেইখিনি আলুৱে লৈ ল'লোঁ ইয়াতে। ইয়াতে দিলোঁ গাজৰ, ইয়াতে দিছোঁ ফ্ৰেঞ্চবিন, ইয়াত দিছোঁ কেপচিকাম, ইয়াত দিছোঁ পিঁয়াজ। মই গোটেইখিনি চব্জিয়ে ইয়াতে লৈ ল'লোঁ। ইয়াতে দিছোঁ কেঁচা জলকীয়া আৰু ইয়াত দিলোঁ ধনিয়া পাত। ইয়াতে মই দিছোঁ 2 চামুচ কৰ্ণফ্লৰ। কৰ্ণফ্লৰ দিলে বাইণ্ডিংটো ভাল হয়। ইয়াত দিছোঁ বেচন, বেচনো দিম এনেকুৱাকৈ 1/4 চামুচেৰে 3 চামুচ। আৰু লাগিলে কিন্তু পিছত দিব ল'ব পাৰে, কাৰণ কিয় পানীটোতে যদি অলপ তেল তিলে হয় তেতিয়া আৰু অলপ বেচন দিলে ভাল হয়। ইয়াতে মই 3 চামুচ 3.5 চামুচ দিলোঁ। ইয়াতে দিছোঁ চাউলৰ আটা, চাউলৰ আটাও দিলোঁ 2 চামুচ। ইয়াত মই দিছোঁ অলপ তিল, এয়া হ'ল বগা তিল। ইয়াতে দিছোঁ চিলি ফ্লেক্স, ইয়াতে দিছোঁ সোৱাদ অনুসৰি নিমখ, ইয়াতে অলপ দিছোঁ আজোৱাইন। আজোৱাইন দিলে ফ্লেভাৰটো খুব ধুনীয়াকৈ আহে। আৰু দি গোটেইখিনি ভালদৰে এনেকুৱাকৈ সানি লৈছোঁ। হাতেৰে সানি ল'লে কিন্তু এইবোৰ বস্তু বেছি ভাল হয়। এয়া মই এনেকুৱাকৈ সানি লৈছোঁ। মই ইয়াত আৰু অলপ বেচন দিম। এয়া মই আৰু 2 চামুচমান ইয়াতে দিলোঁ বেচন, বেচন দি আকৌ গোটেইখিনি ভালদৰে সানি। এয়া মই গোটেইখিনি এনেকুৱাকৈ সানি ল'লোঁ। এতিয়া কিন্তু মই নিমখটো অলপ চেক কৰি চাইছোঁ, মোৰ নিমখটো ঠিকে আছে। এনেকুৱাকৈ সানি 5 মিনিটমান এনেকুৱাকৈ থৈ দিম। এয়া মোৰ এইখিনি 5 মিনিটমান হৈ গ'ল। ইয়াত লৈছোঁ এনেকুৱা এখন কেৰাহী বা টাৱাত যিকোনো ল'ব পাৰি। মই অলপ ঘিউ দি দিলোঁ। মই এনেকুৱা কেৰাহীতে লৈছোঁ, মই সৰু সৰুকৈ বনাম। আৰু টাৱাত বনালেও কিন্তু সৰু সৰুকৈ বনাব পাৰি। আৰু এইটো মানে কেৰাহীত বনালে মোৰ মানে আঠা খাই নধৰে, সেইবাবে মই এইটো কেৰাহীতে লৈছোঁ। আৰু টাৱাত বনালেও যিবোৰ নন ষ্টিক টাৱা আছে সেইবোৰত কিন্তু বনালে আঠা খাই নধৰোঁ। মই ঘিখিনি গৰম কৰি ল'লোঁ। মোৰ ঘি গৰম হৈ গ'ল, ইয়াতে মই দিলোঁ এনেকুৱাকৈ এনেকুৱাকৈ দিছোঁ, সৰু সৰুকৈ বনাম।
এয়া মই এখন দি ললো, দি মই এটা ঢাকি দিম। আর এটা কিন্তু গ্যাসের ফ্লেমটা করে লো করে দিছো, আলুখিনি কেঁচা আলু লৈছো বাবে লো করে দিলে আলুখিনি ধুনিয়াকে সিদ্ধ হয়ে যাবে আর ক্রিস্পি হয়ে যাব। মই গ্যাসের ফ্লেমটা একেবারে লো করে দিছো। এয়া মোর এটা যায় 3 মিনিট মান হয়ে গেল, মই ঢাকনখন গুছাই লৈছো, গুছাই দুবাকে উল্টাই দিছো। এইখিনি মই ঢাকি দিম যেতিয়ালৈকে এইটো সাইডো সিদ্ধ নহয়। ইয়াত লৈছো আর পদিনা পাত, ধনিয়া পাত, এইখিনি মই ভালদরে ধুই লৈছো। ইয়াৰে চাটনি বনাম, এইটো চাটনি দিব পাৰি কিন্তু টমেটো চচৰ লগত এনেকুৱাকে বনাই দিলে ল'ৰা ছোৱালীবিলাকে কিন্তু খাই ভাল পায়, কিন্তু এইটো চাটনিৰ লগতো খাই ভাল লাগে। এয়া মই ধনিয়া পাত পদিনা পাত গোটেইখিনি কাটি ললো, লৈ ইয়াত লৈছো এটা মিক্সাৰ জাৰ, এইখিনি ইয়াতে দি দিলো। ইয়াতে দিছো এয়া নহৰু, ইয়াতে দিছো এয়া আম, ইয়াতে দিছো এয়া দুটামান কেঁচা জলকীয়া, ইয়াতে দিছো এয়া সোৱাদ অনুসৰি নিমখ, ইয়াতে দিছো অলপ পানী দি মই এইখিনি মিহিকে পেষ্ট কৰি লওঁ। এয়া মোৰ চাটনি ৰেডি হৈ গ'ল। এয়া মই বাতিটোত উলিয়াই লৈছো, এক গ্ৰীণ চাটনি ৰেডি। এয়া মোৰ এইখনো ৰেডি হৈ গ'ল, দুটা চাইডে ধুনীয়াকৈ সিদ্ধ হৈ গৈছে। ইয়াত লৈছো এখন মই প্লেট, প্লেটখনক উলিয়াই লৈছো, এনেকুৱাকে গোটেইখিনিয়ে বনাম। এয়া মই আৰু এখন দি দিছো। এইবোৰ কিন্তু টিফিন বক্সত লৈ গেলে ল'ৰা ছোৱালীবিলাকে খুব ভাল পায় খায়, আৰু ক্ৰিস্পিও হয়, খায়ো ভাল লাগে। এয়া মই আৰু এখন এনেকুৱাকে দি দিলো, এইখনো মই এতিয়া ঢাকি দিম। এয়া মোৰ এইখনো ৰেডি হৈ গ'ল, এইখনো এনেকুৱাকৈ উলিয়াই দিছোঁ, দি আকৌ ঢাকি দিছোঁ। কিন্তু ঘিত নবনাই তেলত বনাব পাৰি, ৰিফাইন তেলতো বনাব পাৰি, কিন্তু ঘিত বনালে অলপ হেৰি হয় আৰু ল'ৰা ছোৱালীক যেতিয়া আমি দিওঁ ঘিত বনালে কিন্তু সিহঁতে বেছিকৈ ভাল পায়। আৰু এয়া মই 4খন বনাই ল'লোঁ আৰু এনেকুৱাকৈ কিন্তু টিফিনৰ বাবে খুব ভাল ৰেচিপি এইটো, আৰু খুব সহজতে হৈ যায়। এয়া মই গোটেইখিনি বনাই ল'লোঁ, আর এইবর কিন্তু ঘি মোর ঘরতে বনায় বাবে মই যে কোনো রেসিপি মানে অল্প অল্প দিয়ে আর এখানে মোর চাটনি, এত চাটনি রেডি হয়ে গেল, মই আর এত চাটনি বনালাম, এখন বনাই লম্বর এখানে বনাই হয়ে গেল। আর এনেকাকে মই অল্প শকত শকতকে কিন্তু বনাই লৈছো, আর তাওয়া হলে 4-5খন কিন্তু একেলগে দিব পারি যদি আমি ডাঙর তাওয়া ব্যবহার করো, মই এইটো দিয়া বাবে এখন এখনকে বনাই লৈছো। মোর এইখনও রেডি হয়ে গেল। ইয়াত লৈছো এটা মই বেল, বেলটো আৰু বেলটো ধুনীয়াকৈ পকা, এয়া মই বেলটো এনেকুৱাকৈ এৰুৱাই লৈছোঁ। মই গোটেইখিনি এনেকুৱাকৈ এৰুৱাই ল'ম। ইয়াতে দিছোঁ অলপমান গাখীৰ, ইয়াৰ কিন্তু ঠাণ্ডা গাখীৰ আৰু গৰম কৰা গাখীৰ, গাখীৰ দিলে বেলৰ চৰপতটো টেষ্টটো খুব বেছি হয়, মানে ভালদৰে হয়। আৰু পানী দিবও পাৰি, পানী দিয়াতকৈ গাখীৰ অলপ যদি দি আমি সানি লওঁ তেতিয়া টেষ্টটো ধুনীয়া হয়। ইয়াতে দিছোঁ আৰু চেনি, চেনি মই অলপ কমকৈ দিছোঁ, বেলটো অলপ মিঠা আছে। ইয়াতে দিলোঁ 3 চামুচ, 4 চামুচখনেৰে 3 চামুচ দিলোঁ। ইয়াতে দিছোঁ অলপ পানী, দি এইখিনি ভালদৰে সানি লওঁ। আৰু মই কিন্তু বেলৰ চৰবত অলপ গোটা গোটাকৈ থৈ দিম, তেতিয়া বেছি টেষ্ট হয়। এয়া মই গোটেইখিনি ভালদৰে সানি লওঁ। এয়া মই গোটেইখিনি এনেকুৱাকৈ সানি ল'লোঁ আৰু এনেকুৱাকৈ এইখিনি দাঁত দাঁতখিনি চেকি লওঁ। ইয়াত লৈছোঁ এটা বাতি আৰু ইয়াত ল'লোঁ এখন চেকনা, ইয়াতে মই ইয়াতে এইখিনি চেকি লওঁ। এইবোৰ হাতেৰে কৰিলে জ্বলি জ্বলি হয় আৰু চামুচেৰে কৰিলে বহুতখিনি সময় লাগে। মই গোটেইখিনি চেকি ললোঁ, লৈ ইয়াতে মই দিম অলপ ভাজা জিৰা পাউডাৰ, ইয়াতে দিলোঁ জিৰা পাউডাৰ,
ইয়াত লৈছোঁ পদিনা পাউডাৰ, এইবোৰ কিন্তু সব ঘৰত মই বনাই এবাৰ মানে বনাই এইবোৰ থৈ দিছোঁ, এয়া এনেকুৱাকৈ মোহাৰি দিছোঁ, দি ইয়াতে দি দিলোঁ, দি গোটেইখিনি ভালদৰে লৰাই দিছোঁ। আৰু এইবোৰ কিন্তু পাতলকৈও খাব পাৰি, কিন্তু গোটাকৈ খালে বেছি টেষ্টি লাগে। এয়া বেলেগ চৰবত ৰেডি হৈ গ'ল। ইয়াত লৈছোঁ এটা গিলাচ, এয়া মই গিলাচত দি দিলোঁ, এয়া বেলৰ জুচ ৰেডি হৈ গ'ল। ইয়াত লৈছোঁ এটা বাতি আৰু ইয়াত দিলোঁ অলপ মিয়নিজ, এইটো কিন্তু তন্দুৰী মিয়নিজ, আৰু ইয়াৰ লগত কিন্তু এইটো চাটনিও খুব ভাল লাগে, আৰু ৰেষ্টুৰেণ্টবিলাকত এইটো চাটনিয়ে দিয়ে। ইয়াত দিলোঁ মিয়নিজ, এয়া হ'ল তন্দুৰী মিয়নিজ। ইয়াতে দিছোঁ টমেট' চচ, ইয়াতে দিছোঁ শ্বেজৱান চাটনি এচামুচ, এইবোৰ কিন্তু চব মোৰ ঘৰতে বনাওঁ, শ্বেজৱান চচটো ঘৰতে বনাওঁ, দি গোটেইখিনি ভালদৰে মিক্স কৰি লওঁ। ইয়াত কিন্তু হোৱাইট মেয়নিজটো দিব পাৰি, কিন্তু তন্দুৰী মেয়নিজ মানে হেৰিটো বেছি ভাল লাগে ইয়াৰ লগত। এয়া মোৰ এইটো চচো ৰেডি হৈ গ'ল, আৰু খাই কিন্তু এইটো চচ বেছি ভাল লাগে ইয়াৰ লগত। ইয়াত বনালোঁ আলুৰ ব্ৰেকফাষ্ট, এইফালে বনালোঁ চাটনি, ইয়াৰ গ্ৰীণ চাটনি, এয়া হ'ল মিয়দি বনোৱা চচ, আৰু ইয়াত বনালোঁ বেলৰ চৰবত, ইয়াৰ ব্ৰেকফাষ্ট ৰেডি হৈ গ'ল। আৰু এনেকুৱাকৈ বনালে ব্ৰেকফাষ্টখিনি ৰাতিপুৱাৰ সময় খুব ভাল লাগে, আৰু গৰমত এইবোৰ হ'লে খায়ো ভাল লাগে। এয়া ব্ৰেকফাষ্ট ৰেডি হৈ গ'ল, আৰু এনেকুৱাকৈ বনাই দিলে টিফিন বক্সত নিবৰ কাৰণে খুব সুবিধা। আৰু এইকেইটা কিন্তু চাটনিকেইটা অলপ মই বেছি বেছিকৈ বনাইছোঁ, এইবোৰ ৰুটিৰ লগতো খাই ভাল লাগে। এয়া মই দিছোঁ বাবুক ব্ৰেকফাষ্ট খাব। সময় কিন্তু এনেকুৱা ব্ৰেকফাষ্ট হ'লে খুব সহজতে হয়, আৰু ল'ৰা ছোৱালীবিলাকে এইবোৰ খাই মাজে সময়ে ভালো পায়, আৰু এনেকুৱাকৈ বনাই দিলে টিফিন বক্সত নিবৰ বাবে খুব সুবিধা হয়, আৰু যেতিয়া যেতিয়া ৰুটি চব্জি খাই যেতিয়া ভাল নালাগে তেতিয়া অলপ ডিফাৰেণ্ট টাইপত তেনেকুৱাকৈ বনাই দিলে খুব ভাল ৰেচিপি। মোৰো কিন্তু এইবোৰ খাই ভাল লাগে। আৰু আজিৰ ৰেচিপিকেইটা আপোনালোকে কেনেকুৱা পালে কমেণ্ট ছেকশ্যন লিখি জনাব। আজিৰ বাবে আহোঁ, থেংক ইউ, বাই।